Dear learners, we have completed 19 days of the 30-day spoken English course. During this period, you have already learned how to carry on a conversation in English in different situations. Today, I will take you to a railway station. Let's listen to the conversation between a boy and a booking clerk. Moromor chatro chatri hokol, ami 30 দিনীয়া স্পোকেন ইংলিছ কোর্সৰ 19 দিন সম্পূৰ্ণ কৰিলোঁ আৰু এই সময়ছোৱাত তোমালোকে বিভিন্ন পৰিস্থিতিত ইংৰাজীত কেনেকৈ কথোপকথন কৰিব পাৰি সেই বিষয়ে ইতিমধ্যে শিকিলা আজি তোমালোকক মই ৰেলৱে ষ্টেচনলৈ লৈ যাম আৰু ৰেলৱে ষ্টেচনত কেনেকৈ এজন লৰাই বুকিং ক্লাৰ্কৰ লগত ইংৰাজীত কথোপকথন কৰিছে আমি শুনোহা এক্সকিউজ মি স্যার Yes, please. I want to know the availability of berth in the Intercity Express. Where to? To Guwahati. When? On 27th of this month. Do you need berth in AC or non-AC? Non-AC. Let me check. Berth in non-AC is available in the Intercity Express. Please book a berth for me. First fill the form and give to me. Sir, one more thing. I want to book for return journey. When? On 29th September. May I use the same form? No, you have to use two forms. Give me 5 minutes to fill the forms. In which train can I have the return journey? That too. In the Intercity Express. Here is the form. How much is the fare? Give me 430 rupees. Sir, here is the money. Here are your tickets. Thank you, sir. So you have listened to the conversation between the boy and the booking clerk. Let's analyze their conversation. তোমালোকে এই ল'ৰাজন আৰু বুকিং ক্লাৰ্কৰ মাজত হোৱা কথোপকথনটো শুনিলা এতিয়া তেওঁলোকৰ মাজত হোৱা এই কথোপকথনটো আমি বিশ্লেষণ কৰোঁ আহা হিয়াৰ দি বয় ৱান্টচ টু বুক এ টিকেট ফৰ হিজ জাৰ্ণি টু গুৱাহাটী হি এপ্ৰ'চেছ দি বুকিং ক্লাৰ্ক এণ্ড ষ্টাৰ্টছ দি কনভাৰ্চেশ্যন উইথ এক্সকিউজ মি ছাৰ ইয়াত আমি দেখিবলৈ পালোঁ যে ল'ৰাজনে তেওঁ গুৱাহাটীলৈ যাবৰ বাবে টিকেট বুক কৰিব বিচাৰিছে আৰু সেয়ে তেওঁ বুকিং ক্লাৰ্কজনৰ ওচৰলৈ গৈ এক্সকিউজ মি ছাৰেৰে তেওঁ কনভাৰ্চেশ্যনটো আৰম্ভ কৰিছে দেন দি বুকিং ক্লাৰ্ক গিভছ ৰেছপন্স ছেয়িং য়েছ প্লিজ আৰু তাৰপাছত বুকিং ক্লাৰ্কজনে ল'ৰাজনে কোৱা যিটো এক্সকিউজ মি ছাৰ তাৰ সঁহাৰি হিচাপে তেওঁ য়েছ প্লিজ বুলি তেওঁ কৈছে ইন দিছ ৰিগাৰ্ড উই কেন অলছ' ব্ৰিং এ ভেৰাইটি ইন দ্য চেণ্টেন্স আৰু আমি এই য়েছ প্লিজ এক্সপ্ৰেশ্যনটোৰ সলনি আমি আন এটা চেণ্টেন্স আমি ব্যৱহাৰ কৰিব পাৰোঁ আমি হাও কেন আই হেল্প ইউ ইয়াত বুকিং ক্লাৰ্কজনে য়েছ প্লিজ নকৈ হাও কেন আই হেল্প ইউ তেওঁ তেনেকৈও ক'ব পাৰিলেহেঁতেন তাৰপিছত ল'ৰাজনে বুকিং ক্লাৰ্কক কৈছে আই ৱান্ট টু ন' দ্য এভেইলেবিলিটি অফ বাৰ্থ ইন দি ইণ্টাৰচিটি এক্সপ্ৰেছ ইন দিছ চেণ্টেন্স You may get two unfamiliar words. One is availability and the other is berth. Availability means the state of being able to be used, bought or found. অর্থাৎ availability মানে কোনো বস্তু ব্যৱহাৰ বা কিনিব পৰা বা পাব পৰা অৱস্থাত থকা. It is the noun form of available. ই হৈছে এভেইলেবলৰ নাউন ফৰ্ম দি আদাৰ ৱৰ্ড বাৰ্থ মিনছ এ প্লেছ ফৰ চাম ওৱান টু শ্লিপ ইন এ ট্ৰেইন অৰ ইন এ শ্বিপ এই বাৰ্থ শব্দটোৱে ট্ৰেইন বা জাহাজত শুব পৰা ঠাই বা শ্লিপাৰ ক্লাছক বুজাইছে অৰ্থাৎ ল'ৰাজনে কোৱা এই চেণ্টেন্সটোৱে ইয়াকে বুজালে যে ইণ্টাৰচিটি এক্সপ্ৰেছত বাৰ্থ বা শ্লিপাৰ ক্লাছ খালী আছেনে বা এই বিষয়ে মই জানিব বিচাৰিছোঁ বুলি ক'লে ল'ৰাজনে কোৱা
এই সেন্টেন্সটোক আমি আৰু দুই ধৰণেৰে ক'ব পাৰোঁ প্লিজ চেক দি এভেইলেবিলিটি অফ বাৰ্থ ইন দি ইণ্টাৰচিটি এক্সপ্ৰেছ এনেকৈও ক'ব পাৰোঁ এই চেণ্টেন্সটোৱে ইয়াকে বুজালে যে ইণ্টাৰচিটি এক্সপ্ৰেছখনত বাৰ্থ খালী আছেনে আপুনি অনুগ্ৰহ কৰি চাই দিয়কচোন বা ইজ এনি বাৰ্থ এভেইলেবল ইন দি ইণ্টাৰচিটি এক্সপ্ৰেছ অৰ্থাৎ ইণ্টাৰচিটি এক্সপ্ৰেছত বাৰ্থ খালী আছেনে এনেকৈ বুলিও আমি বুকিং ক্লাৰ্কজনক ক'ব পাৰোঁ তাৰপিছত বুকিং ক্লাৰ্কজনে হোৱাৰ টু বুলি ল'ৰাজনক সুধিছে অৰ্থাৎ তুমি ক'লৈ যাবা তেতিয়া ল'ৰাজনে টু গুৱাহাটী বুলি কৈছে তাৰ বুকিং ক্লাৰ্কজনে হোৱেন অৰ্থাৎ কেতিয়া যাবা সুধিছে তেতিয়া ল'ৰাজনে অন 27th অফ দিছ মান্থ বুলি কৈছে অৰ্থাৎ এই মাহৰ 27 তাৰিখে যাম বুলি কৈছে এতিয়া বুকিং ক্লাৰ্কে আকৌ সুধিছে ডু ইউ নিড বাৰ্থ ইন AC অৰ নন AC অৰ্থাৎ তুমি AC সুবিধা থকা বাৰ্থত যাবানে নে AC নথকা বাৰ্থত তুমি যাবা এনেকৈ সুধিছে তেতিয়া ল'ৰাজনে নন AC বুলি উত্তৰ দিছে তেতিয়া বুকিং ক্লাৰ্কজনে লেট মি চেক বাৰ্থ ইন নন AC ইজ এভেইলেবল ইন দি ইণ্টাৰচিটি এক্সপ্ৰেছ বুলি কৈছে অৰ্থাৎ তেওঁ চেক কৰি ল'ৰাজনক জনাইছে যে ইণ্টাৰচিটি এক্সপ্ৰেছত নন AC বাৰ্থ খালী আছে তেতিয়া ল'ৰাজনে আকৌ কৈছে যে প্লিজ বুক এ বাৰ্থ ফৰ মি অৰ্থাৎ যে মোৰ কাৰণে এটা বাৰ্থ আপুনি বুক কৰি দিয়ক ইয়াত বুক শব্দটো ভাৰ্ব হিচাপে ইউজ কৰা হৈছে বুক মানে হৈছে টু মেক এৰেঞ্জমেণ্টছ টু ষ্টে ইন এ প্লেচ গ' টু এ থিয়েটাৰ এটচেট্ৰা এট এ পাৰ্টিকুলাৰ টাইম ইন দি ফিউচাৰ অৰ্থাৎ ভৱিষ্যতে কোনো এটা সময়ত কোনো এটুকুৰা ঠাইত বা থিয়েটাৰত তুমি থাকিবৰ কাৰণে বন্দোবস্ত কৰা অৰ্থাৎ তোমাৰ ছিট ৰিজাৰ্ভ কৰা সংৰক্ষণ কৰা সেইটো বুজাইছে অৰ্থাৎ ল'ৰাজনে এটা বাৰ্থ বুক কৰি দিবলৈ বুকিং ক্লাৰ্কক কৈছে এতিয়া বুকিং ক্লাৰ্কজনে কৈছে যে ফাৰ্ষ্ট ফিল দ্য ফৰ্ম এণ্ড গিভ টু মি অৰ্থাৎ টিকেট বুক কৰিবৰ কাৰণে আমি ফৰ্ম ফিল আপ কৰিবলগীয়া হয় সেয়ে বুকিং ক্লাৰ্কজনে এখন ফৰ্ম ফিল আপ কৰিবলৈ দিছে তেতিয়া ল'ৰাজনে ছাৰ ওৱান মোৰ থিং আই ৱান্ট টু বুক ফৰ ৰিটাৰ্ণ জাৰ্ণি বুলি কৈছে অৰ্থাৎ আৰু এটা কথা সুধিবলগীয়া আছে আৰু তেওঁ বুকিং ক্লাৰ্কৰ পৰা জানিব বিচাৰিছে যে ৰিটাৰ্ণ জাৰ্ণিৰ কাৰণে তেওঁ টিকেট কৰিব বিচাৰিছে আৰু তেওঁ সেইটো পাৰিব নাই সুধিছে তেতিয়া বুকিং ক্লাৰ্কজনে হোৱেন বুলি সুধিছে অৰ্থাৎ কেতিয়া লাগিব তেতিয়া ল'ৰাজনে অন 29th September এনেকৈ বুলি উত্তৰ দিছে আৰু লগতে সুধিছে মে আই ইউজ দি ছেম ফৰ্ম যে মই ৰিটাৰ্ণ জাৰ্ণিৰ কাৰণে সেই একেখন ফৰ্মকে ব্যৱহাৰ কৰিব পাৰিমনে এনেকৈ সুধিছে তেতিয়া তেওঁ এনেকৈ উত্তৰ দিছে নো ইউ হেভ টু ইউজ টু ফৰ্মছ যে তুমি ৰিটাৰ্ণ জাৰ্ণিৰ কাৰণেও বেলেগ ফৰ্ম ব্যৱহাৰ কৰিব লাগিব অৰ্থাৎ দুখন ফৰ্ম ব্যৱহাৰ কৰিব লাগিব অনৱাৰ্ড জাৰ্ণি আৰু ৰিটাৰ্ণ জাৰ্ণিৰ কাৰণে দুখন ফৰ্ম ফিল আপ কৰিবলগীয়া হয় তেতিয়া ল'ৰাজনে বুকিং ক্লাৰ্কক কৈছে গিভ মি 5 মিনিটছ টু ফিল দ্য ফৰ্মছ অৰ্থাৎ এই ফৰ্মকেইখন ফিল আপ কৰিবলৈ ল'ৰাজনে বুকিং ক্লাৰ্কৰ পৰা 5 মিনিট সময় বিচাৰিছে আৰু লগতে তেওঁ সুধিছে ইন হুইচ ট্ৰেইন কেন আই হেভ দি ৰিটাৰ্ণ জাৰ্ণি অৰ্থাৎ মই কোনখন ট্ৰেইনত ৰিটাৰ্ণ জাৰ্ণি কৰিব পাৰিম তেতিয়া বুকিং ক্লাৰ্কজনে উত্তৰ দিছে ডেট টু ইন দি ইণ্টাৰচিটি এক্সপ্ৰেছ অৰ্থাৎ তুমি ইণ্টাৰচিটি এক্সপ্ৰেছতে ৰিটাৰ্ণ জাৰ্ণি কৰিব পাৰিবা তাৰপিছত ল'ৰাজনে হিয়েৰ ইজ দি ফৰ্ম বুলি ফৰ্মখন ছাবমিট কৰিছে আৰু লগতে সুধিছে হাউ মাছ ইজ দি ফেয়াৰ অৰ্থাৎ ট্ৰেইনৰ ভাড়াটো কিমান হ'ল এই ফেয়াৰ শব্দটোৱে ট্ৰেইন বাছ টেক্সি আদিৰ ভাড়াক বুজায় তেতিয়া বুকিং ক্লাৰ্কজনে গিভ মি 430 rupees বুলি তেওঁ ট্ৰেইনৰ ভাড়াটো বিচাৰিছে আৰু তেতিয়া ল'ৰাজনে ছাৰ হিয়েৰ ইজ দি মানি বুলি তেওঁ ট্ৰেইনৰ ভাড়াটো দিছে আৰু তেতিয়া বুকিং ক্লাৰ্কজনে হিয়েৰ আৰ ইয়'ৰ টিকেটছ বুলি টিকেটকেইটা ল'ৰাজনক দিছে আৰু শেষত ল'ৰাজনে থেংক ইউ ছাৰ বুলি গোটেই কনভাৰ্চেশ্যনটো তেওঁ শেষ কৰিছে চ' ডিয়েৰ লাৰ্ণাৰ্ছ ইন দিছ ৱে ইউ উইল বি এবল টু কনভাৰ্চ উইথ এ বুকিং ক্লাৰ্ক ইন ইংলিছ এণ্ড বুক ইয়'ৰ ট্ৰেইন টিকেটছ থেংক ইউ